হুঁশিয়ার। খুলখালে বন্ধ ফাই, টাইমেটৰ প্ৰভাৱ। এই অনুষ্ঠানৰ দ্বাৰা মই জি পি সিঙক অনুৰোধ জনাম যাতে প্ৰাঞ্জল মৰাণ কোৰ্ট কেনেকৈ নোহোৱা হ'ল এই বিষয়টো তেওঁৰ পত্নীয়ে জানিব লাগে। যি ঘটনাক গাব দিয়াৰ চেষ্টা কৰা হৈছিল সেই ফাইল পুনৰ খোল খালে, সেই ফাইল খোল খোৱালে টাইমেটে। প্ৰাঞ্জল মৰাণ লিডু কয়লা খনিত নিখোজ হৈছিল, তিনিমাহ পাৰ হ'ল, নাই কোনো সন্ধান। ক'ত গ'ল প্ৰাঞ্জল মৰাণ? এক চাঞ্চল্যকৰ নিৰুদ্দেহৰ ঘটনা। দিশহাৰা প্ৰাঞ্জল মৰাণৰ পত্নী আৰু সন্তানে সহায় বিচাৰি আহিছিল টাইমেটৰ ষ্টুডিঅ'ত। টাইমেটৰ মুখ্য সম্পাদক অনুপম চক্ৰৱৰ্তীৰ সৈতে এটি বিশেষ সাক্ষাৎকাৰত বহিছিল নিৰুদ্দিষ্ট প্ৰাঞ্জল মৰাণৰ পত্নী উৰ্বশী মৰাণ। সমস্ত ঘটনা বিৱৰি কৈছিল টাইমেটত সম্প্ৰচাৰ হৈছিল সেই অনুষ্ঠান। তাৰ পাছতেই এতিয়া গালৰিল অসম আৰক্ষীৰ, মোৰ মানুহজন লাগে আৰু ল'ৰাটো এদিন ডাঙৰ হৈ মোক প্ৰশ্ন কৰিব, মা পাপা ক'ত, মই দেখাবৰ কাৰণে হ'লেও মোক ইয়াৰ দেউতাকৰ ডেড বডি লাগে বুলি আপোনালোকৰ ষ্টুডিঅ'ৰ পৰা কৈছোঁ। তিনিবছৰীয়া সন্তানক লগত লৈ ঘূৰি ফুৰা অসহায় মাতৃগৰাকীয়ে সচলৰ ধৰ্ণাস্থলীত অৱস্থান ধৰ্মঘটো ৰূপায়ণ কৰিছিল। ডি জি পি জি পি সিঙে সমস্ত ঘটনা গুৰুত্ব সহকাৰে লৈ আই জি পি জিতমল দলে সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব অৰ্পণ কৰে। জিতমল দলে সময় দিয়া হৈছে 15 দিন। 15 দিনৰ ভিতৰত ঘটনাটোৰ আঁৰত কি ৰহস্য আছে সেয়া উদঘাটন কৰি প্ৰতিবেদন জমা দিব লাগিব ডি জি পিক। ইতিমধ্যে আই জি পি জিতমল দলে প্ৰাঞ্জল মৰাণৰ শুকনি গাঁৱৰ বাসগৃহত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। ডি জি পি জি পি সিঙে প্ৰাঞ্জল মৰাণৰ পত্নী উৰ্বশী মৰাণৰ সৈতে ফোনযোগে কথা পাতে। লগ পাব শীঘ্ৰে। ব্যুৰো ৰিপৰ্ট, টাইম 8।